ফ্লাই অভিযান মাতিব লাগিছিলে মানুহ আছিল নেকি ভিতৰত মাতিছিলে ফোন কৰিছ চিলিণ্ডাৰটো ব্লাষ্ট হৈ গ'ল ন নাই পানী মাৰিলে নহ'ব এয়া পানী নহ'ব ফায়াৰ ব্ৰিগেড মাতিব লাগিব ঐ ইলেক্ট্ৰিচিয়ানক ফোন কৰিছিল নেকি তুমি এই হেৰিটো তোমাৰ আৰু এটা ফাটি যাব সেইটো ইয়াক ধৰ এতিয়া একো লাভ নাই এতিয়া এইবিলাক কৰিব নালাগে নহয় হেৰি বেছি টাইম হোৱা নাছিল নুমাইছে নুমাইছে মানে